নমস্কাৰ, অসমাদিতৰ সৈতে মই শোমা আপোনালোকক জনাইছো স্বাগতম। এতিয়া চাওক আজিৰ প্ৰথমটো বাতৰিলৈ। মূল্যবৃদ্ধিয়ে মাতমাৰ সদাইছে জনসাধাৰণক, তাৰ মাজতে পেট্রোল পাম্পেও দিছে গ্ৰাহকক ৰামঠগন। মাজুলী ফুলনি চাৰিআলি পেট্রোল পাম্পত এই অনিয়ম ঘটিছে। হঠাৎ পাৰ কৰা পেট্রোলৰ মূল্যই ভুঙা কৰা ৰাইজৰ মূৰত একাংশ পেট্রোল পাম্পেও সোধাইছে ৰামটাঙোন। গ্ৰাহকে প্ৰদান কৰা মূল্যৰ বিপৰীতে কম পৰিমাণৰ পেট্রোল দি গ্ৰাহকক ৰামঠগন দিয়াৰ তথ্য পোহৰলৈ আহিছে মাজুলীৰ ফুলনিত। এই চৰম লুণ্ঠন চলিছে ইণ্ডিয়ান অইলৰ ফুলনি চাৰিআলিৰ পেট্রোল পাম্পত। পেট্রোল পাম্পটোত এগৰাকী গ্ৰাহকে 200 টকা মূল্যৰ পেট্রোল ভৰাবলৈ দিছিল যদিও পাম্পটোৰ কৰ্মচাৰীয়ে মাত্ৰ আধা তেল গাড়ীত ভৰাই দিয়ে আৰু আধা বেলেগ এটা দামত ভৰায়। এই কাৰ্য এগৰাকী মহিলাই প্ৰত্যক্ষ কৰি বিষয়টো লক্ষ্য কৰি প্ৰতিবাদ কৰাত কৰ্মচাৰীসকলে প্ৰথমে অস্বীকাৰ কৰে, পাছত ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ এজনক আটক কৰে। আহি মই ভাবিলো তেল 200 টকা মান ভৰাই লৈ যাম, 200 টকা ভৰাবলৈ লৈ 220 টকা ভৰাবলৈ ক'লো। তাৰপিছত এই বাইদেউগৰাকীয়ে স্কুটিৰ তেল ভৰাবলৈ আহি বাইদেউ এখিনি ৰৈ আছিলে। সি তেলটো ভৰাই আধাতে ইয়াত একো হাতে নোচোৱাকৈ ইয়াত এইটো দি দিলে, মুখটো দি দিলে, ইয়াত তেলটো সোমাই গ'ল। তাৰপিছত বাইদেউ ক'লে এই গাড়ীখনৰ তেলটো আপুনি ইয়াত কিয় ভৰালে, ইয়াততো নোচোৱাকৈ, ইয়াত মিনিমাইজ নকৰাকৈ আপোনাৰ এই পাইপডালৰ পৰা গাড়ীখনৰ তেলটো ভৰাই দিয়ক। তাৰপিছত দাদা আপুনি উঠি আহক বুলি ক'লো, মই তেতিয়া উঠি আহিছোঁ। আৰু সেইদিনা মোৰ এইটো ঘটনা হৈছে। আজি মই নহয় প্ৰত্যেকজন মানুহে যদি এই সমস্যাটো ভুগি থাকে তেতিয়াহ'লে কেনেকৈ হ'ব? আমি ফুলনিত নিজৰ ঠাইত তেল ডিপু এটা থাকোঁতে আমি গৰম কমলাবাৰীত তেল ভৰাবলৈ যাম নেকি? গৰম কমলাবাৰীটো যদি আমাক এইটোৱে কৈ থাকে তেতিয়াহ'লে কেনেকৈ চলিম আমি? মাজুলীৰ পৰা শচীন বৰা, ৰিপৰ্ট অসমাদিত্য। এতিয়া আহিছো দ্বিতীয় বাতৰিলৈ। ডিগবৈ প্ৰেছ ক্লাবৰ উদ্যোগত লতা মংগেশকাৰৰ মৃত্যুত শ্ৰদ্ধাঞ্জলি জ্ঞাপন। ডিগবৈ প্ৰেছ ক্লাব আৰু সংগীত বাণীবদ্ধ কৰা ডিগবৈ অগ্ৰণী অনুষ্ঠান সপোন ষ্টুডিঅ'ৰ উদ্যোগত এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰে। সমগ্ৰ ভাৰতবৰ্ষৰ যশস্বী কণ্ঠশিল্পী লতা মংগেশকাৰৰ মৃত্যুত দেশজুৰি শোক প্ৰকাশ কৰাৰ লগতে তৈলনগৰী ডিগবৈতো গভীৰ শোক প্ৰকাশ কৰি বুধবাৰে ডিগবৈ ৰাজহুৱা শ্বহীদবেদীত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান আয়োজন কৰা হয়। ডিগবৈ প্ৰেছ ক্লাব আৰু সংগীত বাণীবদ্ধ কৰা ডিগবৈ অগ্ৰণী অনুষ্ঠান সপোন ষ্টুডিঅ'ৰ উদ্যোগত এক শ্ৰদ্ধাঞ্জলি অনুষ্ঠান অনুষ্ঠিত কৰে। সপোন ষ্টুডিঅ' স্বত্বাধিকাৰী প্ৰসন্ন বৰুৱাই আন্ধৰা অনুষ্ঠানত ডিগবৈৰ বিভিন্ন দল সংগঠনৰ প্ৰতিনিধিৰ লগতে ডিগবৈ প্ৰেছ ক্লাবৰ সভাপতি ৰাজু হাজৰিকা আৰু সম্পাদক মনোৰঞ্জন দাস, সাংবাদিক ৰমণী বুঢ়াগোহাঁই, আৰমান আলী, সুজয় ভৌমিক, বিনোদ বাগ্ৰা, প্ৰদীপ দেৱনাথ আদি উপস্থিত থাকি লতাজীৰ প্ৰতিচ্ছবিত বন্তি প্ৰজ্বলনেৰে শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। আমি জানো আমাৰ সকলোৰে পৰিচিত আৰু আমি যাক সৰুৰ পৰা যাৰ গান যাৰ গীত আমি শুনি ডাঙৰ হৈছোঁ আৰু তেখেতৰ গীত আমি গুণগুণাওঁ, আমি গাওঁ, চেষ্টা কৰোঁ গাবলৈ, কিন্তু সেইগৰাকী শিল্পী, মহান শিল্পী লতা দিদি আজি আমাৰ মাজত নাই। গতিকে অতিকৈ দুখিত খবৰ আৰু আজি আমি ষ্টুডিঅ' সপোনৰ আৰু ডিগবৈ প্ৰেছ ক্লাবৰ উদ্যোগত আমি আজি শ্ৰদ্ধাঞ্জলি যিটো আমাৰ দিব লাগে সেইটোক আমি আজি জনাইছোঁ, তেতিয়া শ্ৰদ্ধাঞ্জলি জনাইছোঁ। মনোৰঞ্জন দাস, ৰিপৰ্ট অসমাদিত্য। এতিয়া আহিছো তৃতীয় বাতৰিলৈ। জামুগুৰি হাটত অচিনাক্ত মৃতদেহ উদ্ধাৰ। পুৱা প্ৰাতৰ্ভ্ৰমণলৈ অহা লোকে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মৃতদেহটো পৰি থকা দেখি জামুগুৰি আৰক্ষীক খবৰ দিয়ে। শোণিতপুৰ জিলাৰ জামুগুৰি হাটৰ ঢৌভঙাৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথত আজি পুৱা এটা অচিনাক্ত মৃতদেহ উদ্ধাৰ হোৱাত চাঞ্চল্যৰ সৃষ্টি হৈছে। পুৱা প্ৰাতঃভ্ৰমণলৈ অহা লোকে ৰাষ্ট্ৰীয় ঘাইপথৰ ওপৰত মৃতদেহটো পৰি থকা দেখি জামুগুৰি আৰক্ষীক খবৰ দিয়ে। মৃতদেহটোৰ গাত আঘাতৰ চিন স্পষ্ট হৈ থকাত কোনো গাড়ীৰ খুন্দাত ব্যক্তিজনৰ মৃত্যু হোৱা বুলি সন্দেহ কৰা হৈছে। জামুগুৰি আৰক্ষীয়ে মৃতদেহ চমজি লৈ মৰণোত্তৰ পৰীক্ষাৰ বাবে তেজপুৰৰ কনকলতা অসামৰিক চিকিৎসালয়লৈ প্ৰেৰণ কৰে যদিও মৃতদেহটো চিনাক্ত কৰিব পৰা নাই। জামুগুৰি হাটৰ পৰা অনিল বৰাৰ ৰিপৰ্ট অসমাদিত্য। এতিয়া চাওক চতুৰ্থ বাতৰিলৈ। অহা 25-26 আৰু 27 ফেব্ৰুৱাৰীত নাহৰকটীয়া শ্ৰীমন্ত শংকৰদেৱ সংঘৰ অধিৱেশনৰ পূৰ্ণগতিত চলিছে প্ৰস্তুতি। 23 ফেব্ৰুৱাৰীৰ পৰা হ'ব গ্ৰন্থমেলা, বাণিজ্য মেলা। শ্ৰীমন্ত
শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 91 সংখ্যক বাৰ্ষিক অধিৱেশন নাহৰকটীয়া ৰাঙলী পথাৰৰ ককা বাগ্মীবৰ নীলমণি ফুকন ক্ষেত্ৰত অহা 25, 26 আৰু 27 ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব। পূৰ্বতে চলিত মাহৰ প্ৰথম সপ্তাহত অনুষ্ঠিত হোৱাৰ কথা আছিল যদিও কোভিড পৰিস্থিতিৰ বাবে পিছুৱাই দিয়া হৈছিল এই কাৰ্যসূচী। আদৰণি সমিতিয়ে ইতিমধ্যে ইয়াৰ বাবে যাৱতীয় কাম কাজ দ্ৰুতগতিত আগুৱাই নি এই পৰ্যন্ত সম্পূৰ্ণ কৰিছে প্ৰায় 60% কাম। কোভিড পৰিস্থিতি হ্ৰাস পোৱাৰ ফলত সম্পূৰ্ণ পূৰ্ণাংগ ৰূপত এই অনুষ্ঠান অনুষ্ঠিত হ'ব বুলি আয়োজক সমিতিয়ে জানিবলৈ দিয়াৰ লগতে অহা 23 তাৰিখৰ পৰাই অনুষ্ঠানভাগিত অনুষ্ঠিত কৰা হ'ব গ্ৰন্থমেলাৰ। প্ৰায় 30 লাখ ভক্তৰ সমাগম হ'ব বুলি মন্তব্য কৰা আদৰণি সমিতিয়ে যুদ্ধকালীন তৎপৰতাৰে সাজু হৈছে একেলগে 4,000 ভকতে খাব পৰা খাদ্যগৃহৰ লগতে 140টাকৈ চৌকা। আনহাতে মুখ্যমন্ত্ৰীকে ধৰি বিভিন্ন ক্ষেত্ৰৰ শতাধিক বিশিষ্ট ব্যক্তি উপস্থিত থাকিবলগীয়া এই অনুষ্ঠানত অধিৱেশনলৈ অহা ভকত বৈষ্ণৱক প্ৰয়োজন অনুসাৰে কোভিড টীকাকৰণৰ ব্যৱস্থাও কৰা হ'ব বুলি জানিবলৈ দিছে উদ্যোক্তাসকলে। কোভিডৰ কাৰণে সম্পূৰ্ণবিলাক খোলাকৈ দিছে আৰু তাৰ লগতে মাজতে যিহেতু আমাৰ কামবিলাক অকণমান স্থবিৰ হৈ গৈছিল, যোৱা 28 তাৰিখৰ পৰা আমি পুনৰ কামসমূহ আৰম্ভ কৰাৰ প্ৰচেষ্টাখিনি কৰা হৈছে আৰু আমি ভাবোঁ আমাৰ গ্ৰন্থমেলা আমাৰ আগতে আমাৰ 3-দিনীয়া বা 4-দিনীয়া হয়, এবাৰ আমাৰ 5-দিনীয়া কৰাৰ ব্যৱস্থাখিনি কৰা হৈছে আৰু গ্ৰন্থমেলা আমাৰ 23 তাৰিখৰ পৰা আৰম্ভ হ'ব আৰু মূল যি কাৰ্যসূচী সেই কাৰ্যসূচী আমাৰ 25, 26, 27 তাৰিখে অনুষ্ঠিত হ'ব 5-দিনীয়াকৈ। 25, 26, 27 আমাৰ মূল অধিৱেশন হ'ব য'ত যি আগৰ ধৰণে পৰিকল্পনা হৈ আছিলে আৰু প্ৰায় এদিনত 4 লাখমান সমাগমটো আমি দেখা যায় বা আনকালেও পাওঁ। যিহেতু পৰিৱেশটো খুব ভাল হ'ব, বতৰ ভাল, বাৰিষা নাথাকিব সেইটো সময়ত, মই আশা কৰোঁ যে মানুহ 3-4 লাখটো হ'বই আৰু প্ৰায় আমি যি আমাৰ ইয়াত চৌখা হৈছে প্ৰায় 140টা চৌখা আছে, প্ৰায় একেলগত 4,000 মানুহ ইয়াত ভোজনো কৰিব পাৰিব। তো আমি আশা কৰোঁ যে গোটেই অসমৰ ভকত বৈষ্ণৱ আহিব, আমাক আশীৰ্বাদ কৰিব আৰু শংকৰমৰ অধিৱেশনৰ যি আমাৰ মনত বেজাৰ আছিল, আমি অলপ দুখ মনেৰে সকলো আছিলোঁ, সকলো উৎসাহ আহিছে আকৌ মানুহৰ মনত আকৌ আৰম্ভ কৰিব। প্ৰায় আমাৰ কাম হৈছিলেই, আমাৰ প্ৰায় 50%তকৈ বেছি কাম সম্পূৰ্ণ হৈছিলে, কিন্তু আমি ৰখি দিয়াৰ কাৰণে কাম ৰখি গৈছিলে। এতিয়া আমি আকৌ একে উদ্যমেৰে আৰম্ভ কৰিম আৰু একদম সময়তকৈ আগত শেষ হ'ব। 23 তাৰিখৰ পৰা আপোনালোকে গোটেই পৰিৱেশটো বেলেগ দেখিব ইয়াত। নাহৰকটীয়াৰ পৰা খেৰত কোৱাৰ ৰিপৰ্ট অসমদিত। ঐতিহাসিক লাচিত মৈদামত সদৌতাই অসম ছাত্ৰ সন্থাৰ সংবাদমেল 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে জনজাতিকৰণ কৰিবলৈ দাবী। তিয়কৰ লাহদৈগড় স্থিত বীৰ লাচিত মৈদামত বুধবাৰে সদৌতাই অসম ছাত্ৰ সন্থাৰ নৱনিৰ্বাচিত কেন্দ্ৰীয় সমিতিখনে শপত গ্ৰহণ কৰে। শপত গ্ৰহণ কৰিয়েই নৱনিৰ্বাচিত সমিতিখনে এখনি সংবাদমেল সম্বোধন কৰি 6 জনগোষ্ঠীৰ শীঘ্ৰে জনজাতিকৰণ নকৰিলে পৰিস্থিতি ভয়াৱহ হোৱাৰ হুংকাৰ দিয়ে। লগতে জনজাতিকৰণৰ ক্ষেত্ৰত বিজেপি চৰকাৰখনেও পূৰ্বৰ কংগ্ৰেছ চৰকাৰৰ বাটতে গতি কৰিছে বুলি আখ্যা দিছে। উল্লেখ্য যে ৰাজ্যৰ বিভিন্ন প্ৰান্তত বসবাস কৰা আহোমসকলক জনজাতিকৰণ বিষয়টোক লৈ একত্ৰিত কৰিবলৈ টাই আহোম ছাত্ৰ সন্থাই ইতিমধ্যে বিভিন্ন পৰিকল্পনা গ্ৰহণ কৰিছে। নামঘৰ মন্দিৰত টাই আহোম ছাত্ৰ সন্থাৰ বিষয়ববীয়াকৈ জনজাতিকৰণক লৈ সজাগ কৰিব বুলিও মন্তব্য কৰে। লগতে আগন্তুক 23 মাৰ্চত 6 জনগোষ্ঠীৰ জনজাতিকৰণক লৈ দিল্লীৰ যন্তৰ মন্তৰটো প্ৰতিবাদত নামিব বুলি সংগঠনটোৱে জানিবলৈ দিছে। কেন্দ্ৰ যি চৰকাৰে নাথাকক কিয়, সেই চৰকাৰৰ যি প্ৰৱণতা, সেই প্ৰৱণতা ক'ৰবাত নহয় ক'ৰবাত ব্যাঘাত জন্মে বুলি সেইকাৰণে আমাক জনজাতিকৰণৰ মৰ্যাদা তেখেতলোকে দিয়াত কুণ্ঠাবোধ কৰিছে। কাৰণ ছাত্ৰ সন্থাই শপত গ্ৰহণ কৰাৰ লগে লগেই আজিৰ পবিত্ৰ দিনটোত আমি কেইটামান কাৰ্যসূচী ঘোষণা কৰি দিব বিচাৰিছোঁ। অহা ফেব্ৰুৱাৰী মাহৰ শেষৰ পৰা প্ৰতিখন জিলাত আহোম জনগোষ্ঠীৰ বুদ্ধিজীৱীসকলৰ লগত জনজাতিকৰণৰ বিষয়টোৰ ওপৰত আলোচনা চক্ৰ আৰম্ভ হ'ব। দ্বিতীয়তে হৈছে আহোম জনগোষ্ঠীৰ প্ৰতিটো সংগঠনৰ লগত ফেব্ৰুৱাৰী মাহত মত বিনিময় অনুষ্ঠান অনুষ্ঠিত কৰা হ'ব। তৃতীয়তে মাৰ্চ মাহৰ 23 তাৰিখে ভাৰতৰ ৰাজধানী দিল্লীত জনজাতিকৰণৰ দাবীৰ অৱস্থান ধৰ্মঘট কাৰ্যসূচী অনুষ্ঠিত কৰা হ'ব। চতুৰ্থত প্ৰতিখন জিলাত এপ্ৰিল মাহৰ পৰা বিক্ষোভ কাৰ্যসূচী আৰম্ভ কৰা হ'ব। পঞ্চমত আছে বহাগ বিহুৰ পাছতেই আটাইবোৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক আৰু সাধাৰণ সভা অনুষ্ঠিত হ'ব গুৱাহাটীৰ 6 মাইলৰ জয়ানগৰ মুখ্য কাৰ্যালয়ত। গতিকে আমি এই কাৰ্যসূচীখিনি আপোনালোকৰ আগত অৱগত কৰিছোঁ। অসমৰিত্য ৰিপৰ্ট দিয়ক। এতিয়া আহিছোঁ পৰৱৰ্তী বাতৰিলৈ। নাহকটীয়াত মাইক্ৰ ফাইনেন্সৰ নিয়মীয়া ঋণ পৰিশোধকাৰী হিতাধিকাৰীক চেক প্ৰদান কৰা হয়।
ঋণ ঘূৰাই দিব নোৱাৰা মহিলাৰ বাবে ৰাজ্য চৰকাৰে মুকলি কৰিব পৰ্টেল। ডিব্ৰুগড় জিলা প্ৰশাসনৰ উদ্যোগত নাহৰকটীয়া জয়পুৰ খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ত আয়োজিত চেক বিতৰণ অনুষ্ঠানত নাহৰকটীয়াৰ প্ৰথম পৰ্যায়ৰ 1400গৰাকী মহিলাক 25,000কৈ চেক বিতৰণ কৰা হয়। মাইক্ৰ'ফাইনেন্সৰ ঋণ পৰিশোধ কৰা মহিলাসকলক মঙলবাৰে নাহৰকটীয়াত বিতৰণ কৰা হৈছে। অসম চৰকাৰৰ মাইক্ৰ'ফাইনেন্স উদগনি আৰু সকাহ আঁচনিৰ অধীনত নিয়মীয়া ঋণ পৰিশোধকাৰী মহিলাসকলক বিতৰণ কৰা হয় 25,000কৈ টকাৰ চেক। ডিব্ৰুগড় জিলা প্ৰশাসনৰ উদ্যোগত নাহৰকটীয়াৰ জয়পুৰ খণ্ড উন্নয়ন বিষয়াৰ কাৰ্যালয়ত আয়োজিত চেক বিতৰণ অনুষ্ঠানত নাহৰকটীয়াৰ প্ৰথম পৰ্যায়ৰ 1400গৰাকী মহিলাক 25,000কৈ টকাৰ চেক বিতৰণ কৰা হয়। খণ্ড উন্নয়ন বিষয়া ৰঞ্জিত বুঢ়াগোহাঁয়ে আঠধৰা এই চেক বিতৰণ অনুষ্ঠানত উপস্থিত থাকি স্থানীয় বিধায়ক তৰংগ গগৈয়ে বৰ্তমানেও ঋণ ঘূৰাই দিবলৈ সক্ষম নোহোৱা মহিলাক সকাহ দিয়াৰ উদ্দেশ্যে অহা এপ্ৰিল মাহত ৰাজ্য চৰকাৰে এটা পৰ্টেল মুকলি কৰি সেই পৰ্টেলৰ জৰিয়তে মহিলাসকলে যাৱতীয় প্ৰপত্ৰসমূহ জমা দিয়াৰ পিছত তেওঁলোকে লোৱা ঋণ চৰকাৰে ঘূৰাই দিয়াৰ ব্যৱস্থা কৰিব বুলি মন্তব্য কৰে। এটা কথা সত্য যে আজিৰ পৰা প্ৰায় দুবছৰ আগতে আন্দোলন আৰম্ভ হৈছিলে যে যিসকল মহিলাই লোন ঘূৰাব পৰা নাই ৰেহাই বিচাৰি, আৰু সেই সময়ত ময়ো বিত্তমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়াৰ লগত সেই সময়ৰ বিত্তমন্ত্ৰীৰ লগত যোগাযোগ কৰি কথা বতৰা আগবঢ়াইছিলোঁ। আৰু তেখেত মুখ্যমন্ত্ৰী হোৱাৰ পাছত যি প্ৰতিশ্ৰুতি দিছিলে যে আমি সকাহ দিম বা ঘূৰাব নোৱাৰা মহিলাক আমি লোন মাফ কৰি দিম, তাৰ কাম চলি আছে। কিন্তু আজিৰ এই চেক বিতৰণ কিন্তু ঘূৰাব নোৱাৰা মহিলাৰ নহয়, যিসকল মহিলা অসমীয়া মহিলা যিসকল লোন ঘূৰাই দি ব্যৱসায় কৰি আছিলে সেইসকল মহিলাক আমি চেক দিছোঁ। কাৰণ কি হয়, ঘূৰাব নোৱাৰা মহিলাখিনি আছে কিন্তু সত্য, সেইসকলৰ কাৰণে পৰ্টেল খোলা হ'ব। যিসকল মহিলাই লোন ঘূৰাই আছিলে, যিসকল মহিলাই গ্ৰাম্য অৰ্থনীতিটো ভাল কৰি আছিলে, সেইসকল মহিলাক আমি সকাহ দিবৰ কাৰণে মেক্সিমাম 25,000টকালৈকে আজি চেক বিতৰণ কৰা হৈছে। দেখাত ভাল লাগিছে যে ইমান হাজাৰ 1400 মহিলা আহিছে ইয়াত, কিছুদিন আগত কিছু মহিলাক দিয়া হ'ল আৰু আজি শেষ হোৱা নাই। তো প্ৰায় নাহাকটা সময়ত 4,500 মহিলাই লোন ঘূৰাই আছিলে আৰু ব্যৱসায় কৰি আছিলে। আজি 1400, কিন্তু মোৰ নাহাকটা সময়ত প্ৰায় 4,800 মহিলাই এই চেক পাব, যিসকল মহিলাই ব্যৱসায় কৰি ঘূৰাই দি আছিলে। এতিয়া আহিছো শেষৰ বাতৰিলৈ। ঢিঙত নিশা বিধ্বংসী অগ্নিকাণ্ডৰ ঘটনা সংঘটিত হৈছে। ঢিং চাৰিআলিৰ তিনি ঠাইৰ ব্যৱসায় প্ৰতিষ্ঠানত পৃথকে পৃথকে সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড। ঢিঙত নিশা বিধ্বংসী অগ্নিকাণ্ড। ঢিং চাৰিআলি তিনি ঠাই ব্যৱসায় প্ৰতিষ্ঠানত পৃথকে পৃথকে সংঘটিত হৈছে ভয়াৱহ অগ্নিকাণ্ড। নিশা দুৰ্বৃত্তই জ্বলাই দিয়া সন্দেহ কৰিছে স্থানীয় লোকে। ঢিং থানাৰ সন্মুখতো দুৰ্বৃত্তই অগ্নিসংযোগ কৰে এখন ব্যৱসায় প্ৰতিষ্ঠানত। উল্লেখ্য যে ঢিঙত বিগত সময়তো দোকান পোহাৰৰ লগতে চৰকাৰী কাৰ্যালয়টো দুৰ্বৃত্তই জ্বলাই দিছিল। যোৱাৰাতি প্ৰায় 1টামান বজাত মোৰ ওচৰৰ মানুহে চিঞৰি বাখৰি ঘৰত জগাইগৈ মোৰ দোকানখন জুই লাগিছে বুলি। মই ধুমাধুম উঠি আহি দেখিলোঁ যে চবফালৰ পৰা জুই লাগি শেষ হৈ গ'ল। কেনেকৈ জুই লাগিলতো মই গম নাপাওঁ, শ্বৰ্ট চাৰ্কিটেই হ'ল নে চৌকা পৰাই হ'ল নে কোনোবা দুৰ্বৃত্তই লগালে, কাৰণ এইখিনিতে কেইবাখনো দোকান জ্বলিছে, হয়তো দুৰ্বৃত্তই জ্বলাব পাৰে। সেইটো কি ক'ম, কোনখন দোকানত খাইছে, মোৰ আগৰ দোকানখন কোনোবাই খাইছে বুলি কৈছে, কিন্তু মই যোৱা নাই চোৱাও নাই। ইয়াৰ পূৰ্বেও দুবাৰকৈ দুৰ্বৃত্তই বটদ্ৰৱাৰ পৰা জুৱেল উদ্দিনৰ ৰিপৰ্ট অসম ফালিবিলৈ। আজিৰ অসমীয়া বাতৰি মানতে পৰৱৰ্তী বা বাতৰিৰ বাবে চাই থাকক অসম আদিত্য। নমস্কাৰ।